Russia, Ukraine, Hamas, Israel, আৰু এইবাৰ ইৰাণ, পাকিস্তান। ইৰাণ আৰু পাকিস্তানৰ মাজত যুদ্ধ আৰম্ভ হ'ল নেকি? এই প্ৰশ্নই এতিয়া তুলপাৰ লাগিছে সমগ্র বিশ্ব। এই প্ৰশ্নই খলকনি তুলিছে সমগ্র বিশ্বত। প্ৰথমে আক্ৰমণ, তাৰ পিছত প্ৰত্যাক্ৰমণ। প্ৰথমে ইৰাণৰ ফালৰ পৰা পাকিস্তানত আক্ৰমণ আৰু তাৰ প্ৰত্যুত্তৰ দিছে পাকিস্তানে ইৰাণত। ইৰাণৰ আক্ৰমণত পাকিস্তানত দুটি শিশুৰ মৃত্যু হৈছে আৰু পাকিস্তানৰ আক্ৰমণত ইৰাণত সাতজন লোকৰ মৃত্যু হৈছে। সংঘাত এতিয়া তুংগত আৰু তাৰ মাজতে এতিয়া প্ৰশ্ন যে আকৌ এখন যুদ্ধই এছিয়া গ্ৰাস কৰিব নেকি? আকৌ এখন যুদ্ধই এছিয়াক প্ৰভাৱিত কৰিব নেকি? এছিয়াক বাৰুকৈ ক্ষতিগ্ৰস্ত কৰিব নেকি এইবাৰ ইৰাণ আৰু পাকিস্তানৰ যুদ্ধই? আৰু এই প্ৰশ্ন এতিয়া প্ৰাসংগিক কাৰণ যুযুদ্ধান ৰূপত এতিয়া আগবাঢ়িছে ইৰাণ আৰু পাকিস্তান। সীমান্তত দুয়োখন দেশেই এতিয়া মোতায়েন কৰিছে সেনা, মোতায়েন কৰিছে যুদ্ধাস্ত্ৰ। যিকোনো মুহূৰ্তত পৰিস্থিতি অধিক উত্তপ্ত হ'ব পাৰে, যুদ্ধই ভয়ানক ৰূপ লাভ কৰিব পাৰে। এই আক্ৰমণৰ সূত্ৰপাত হ'ল ইৰাণৰ কাৰণে। ইৰাণৰ পৰাই এই আক্ৰমণৰ সূত্ৰপাত হ'ল কাৰণ ইৰাণে প্ৰথমে আক্ৰমণ চলাইছিল পাকিস্তানত। পাকিস্তানৰ দক্ষিণ পশ্চিম প্ৰান্তত থকা বেলুচিস্তানত এই আক্ৰমণ চলাইছিল ইৰাণে। পাকিস্তানৰ সন্ত্ৰাসবাদী গোট জাইছ আল আদিলৰ ঘাটিত আক্ৰমণ চলাইছিল। দুটাকৈ ঘাটিত আক্ৰমণ কৰা হৈছিল। এই আক্ৰমণত এটা মছজিদ সম্পূৰ্ণৰূপে ধ্বংসপ্ৰাপ্ত হৈছিল, যি আক্ৰমণত দুটি শিশুৱে প্ৰাণ হেৰুৱাইছিল, এটি শিশু আঘাতপ্ৰাপ্ত হৈছিল। এই আক্ৰমণৰ পাছতে ইৰাণক সকীয়াই দিছিল পাকিস্তানে যে ইয়াৰ পৰিণাম অতি ভয়ানক হ'ব, ইয়াৰ পৰিণাম ভোগ কৰিব লাগিব ইৰাণে। আৰু এই সকীয়নি দিয়াৰ পাছতেই ইৰাণতো আক্ৰমণ কৰিলে, ইৰাণৰ বালু সন্ত্ৰাসবাদীৰ ঘাটিত আক্ৰমণ কৰিলে পাকিস্তানে। আৰু পাকিস্তানৰ এই আক্ৰমণত এতিয়া সাতজন লোকৰ মৃত্যু হোৱাৰ তথ্য সদৰি কৰিছে ইৰাণে। আৰু তাৰ পাছত ইৰাণে এতিয়া পাকিস্তানৰ পৰা স্পষ্টীকৰণ বিচাৰিছে যে পাকিস্তানে কি কৰিব অনাগত সময়ছোৱাত। এই সন্দৰ্ভত স্পষ্টীকৰণ বিচাৰিছে ইৰাণে পাকিস্তানৰ পৰা। এই আক্ৰমণ প্ৰত্যাক্ৰমণক কেন্দ্ৰ কৰি এতিয়া দুয়োখন দেশৰ মাজৰ সম্পৰ্ক অধিক অৱনতি হোৱা পৰিলক্ষিত হৈছে। ইৰাণৰ এই আক্ৰমণৰ পাছতে পাকিস্তান ৰৈ নাথাকিল। পাকিস্তানেও ইৰাণৰ চিস্তান অ' বেলুচিস্তানত থকা বালু সন্ত্ৰাসবাদী শিবিৰক লক্ষ্য কৰি বৃহস্পতিবাৰে পুৱতি নিশা এয়াৰ ষ্ট্ৰাইক চলাইছিল। ঠিক তেনেদৰে ইৰাণেও পাকিস্তানৰ দক্ষিণ পশ্চিম দিশে অৱস্থিত বালুচিস্তানত থকা জেইছ আল আদিল নামৰ সন্ত্ৰাসবাদী সংগঠনটোৰ দুটাকৈ শিবিৰত ক্ষেপণাস্ত্ৰ আৰু ড্ৰনেৰে আক্ৰমণ চলাইছে। পাকিস্তানে যুদ্ধ জাহাজ আৰু ক্ষেপণাস্ত্ৰৰে ইৰাণত থকা বালু সন্ত্ৰাসবাদীৰ ঘাটিত আক্ৰমণ চলায় আৰু যাৰ ফলত ইৰাণে এতিয়া পাকিস্তানৰ সীমান্তৱৰ্তী এলেকালৈ নিজা সেনা বাহিনী প্ৰেৰণ কৰিছে। ৰৈ থকা নাই পাকিস্তানেও। ইৰাণৰ এই তৎপৰতা দেখি পাকিস্তানেও এতিয়া সীমান্তত মোতায়েন কৰিছে সেনাবাহিনী, সীমান্তত এতিয়া মোতায়েন কৰিছে ব্যাপক সমৰসজ্জা তথা যুদ্ধাস্ত্ৰ। আৰু এনেকুৱা এটা পৰিস্থিতিত সকলোৰে মনত প্ৰশ্ন হৈছে যে দুয়োখন দেশৰ মাজত যুদ্ধ আৰম্ভ হৈ গ'ল নেকি? পাকিস্তানৰ আক্ৰমণৰ পাছতে ইৰাণে পাকিস্তানৰ পৰা তাৎক্ষণিকভাৱে স্পষ্টীকৰণ বিচাৰিছে। ৰাছিয়া, ইউক্ৰেইন, ইজৰাইল, হামাছৰ যুদ্ধৰ পাছত এতিয়া পাকিস্তান ইৰাণৰ মাজতো যুদ্ধ আৰম্ভ হ'লে এছিয়াৰ অৰ্থনীতিত ইয়াৰ বেয়া প্ৰভাৱ পৰাটো নিশ্চিত। আৰু দুয়োখন দেশৰ মাজত এই সংঘাতৰ সূত্ৰপাত আৰম্ভণি হোৱাৰ লগে লগে এতিয়া সকলোৰে মাজত প্ৰশ্ন হৈছে যে কোন কিমান শক্তিশালী, ইৰাণ কিমান শক্তিশালী, পাকিস্তান কিমান শক্তিশালী। যদি এয়া তৃতীয়খন যুদ্ধ হয়, ৰাছিয়া, ইউক্ৰেইন, হামাছ, ইজৰাইলৰ দৰে যদি এয়া তৃতীয়খন যুদ্ধ ইৰাণ আৰু পাকিস্তানৰ মাজত হয়, তেতিয়াহ'লে সামৰিক দিশত কোন কিমান শক্তিশালী তাকে লৈ এই মুহূৰ্তত চৰ্চা চলিছে। আৰু এনেকুৱা চৰ্চা চলি থকাৰ মাজতে পোহৰলৈ আহিছে যে ইৰাণতকৈ পাকিস্তানৰ সামৰিক শক্তি বেছি। হয়, শক্তিশালী সেনা থকা দেশৰ যি তালিকা আছে সেই তালিকাত নৱম স্থানত আছে পাকিস্তান, কিন্তু তাৰ বিপৰীতে 14 নম্বৰ স্থানতহে আছে ইৰাণ। গতিকে সেই দিশৰ পৰা পাকিস্তান আগত থকাৰ কথাও এই মুহূৰ্তত চৰ্চিত হৈছে। ইয়াৰ উপৰিও মেন পাৱাৰৰ ক্ষেত্ৰতে হওক, নতুবা সেনাৰ ৰিজাৰ্ভ পেৰামিলিটাৰীৰ ক্ষেত্ৰতে হওক, ইৰাণতকৈ শীৰ্ষত আছে পাকিস্তান। পাকিস্তানত আছে 1,066 কোটি কৰ্মঠ লোক, ইৰাণত আছে 4,90,00,000 লোক। পাকিস্তানত ৰিজাৰ্ভ সেনাৰ সংখ্যা 5,50,000, ইৰাণত আছে 3,50,000।
পাকিস্তানৰ ওচৰত আছে 5 লাখ পেৰামিলিটাৰী, ইৰানৰ আছে 2 লাখ 20 হাজাৰ পেৰামিলিটাৰী। পাকিস্তানৰ ওচৰত আছে মুঠ 1434খন বিমান, ইৰানৰ ওচৰত আছে 551খন। পাকিস্তানৰ হাতত আছে 387খন যুদ্ধ বিমান, ইৰানৰ আছে 186খন। আক্ৰমণকাৰী যুদ্ধ বিমান পাকিস্তানৰ হাতত আছে 90খন, ইৰানৰ হাতত আছে মাত্ৰ 23খন। পাকিস্তানৰ ওচৰত আছে 549খন প্ৰশিক্ষণ প্ৰদানকাৰী বিমান, ইৰানৰ হাতত আছে 102খন। টোপ আৰু টেংকৰ ক্ষেত্ৰতো পাকিস্তানতকৈ কমজোৰ ইৰান। নৌসেনাৰ ক্ষেত্ৰতো পাকিস্তান যথেষ্ট শক্তিশালী ইৰানৰ তুলনাত। গতিকে সামৰিক দিশত বা অস্ত্ৰ শস্ত্ৰ যুদ্ধাস্ত্ৰৰ দিশত ইৰানতকৈ বহু ওপৰত আছে পাকিস্তানৰ শক্তি। গতিকে তেনেস্থলত এনেকুৱা এটা পৰিস্থিতিত যুদ্ধ হ'ব নেকি? এফালে যদি চোৱা হয়, পাকিস্তানত বৰ্তমান কেয়াৰটেকাৰ গভৰ্ণমেণ্ট চলি আছে, কেয়াৰটেকাৰ চৰকাৰ চলি আছে, সন্মুখত নিৰ্বাচন আছে, সাধাৰণ নিৰ্বাচন। গতিকে তেনেস্থলত সাজু হ'বনে পাকিস্তান এখন যুদ্ধৰ বাবে? এনেকুৱা ধৰণৰ প্ৰশ্নও এই মুহূৰ্তত উত্থাপিত হৈছে। আৰু ইফালে ইৰান, যি ইৰানে হামাছ আৰু ইজৰাইলৰ মাজত চলি থকা যুদ্ধখনত হামাছক সমৰ্থন কৰি আহিছে, হামাছক অস্ত্ৰ শস্ত্ৰ যোগান ধৰি আহিছে, ঠিক তেনেদৰে ইয়েমেনৰ সন্ত্ৰাসবাদী সংগঠন হুথিক সহযোগিতা কৰি আহিছে, লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাক সমৰ্থন কৰি আহিছে। গতিকে তেনেস্থলত ইৰানৰ যদি সামৰিক শক্তি চোৱা হয়, ইৰান ড্ৰোন নিৰ্মাণত সিদ্ধহস্ত। ড্ৰোন নিৰ্মাণত যথেষ্ট শক্তিশালী ইৰান, কিন্তু পাকিস্তানৰ তুলনাত সামৰিক ক্ষেত্ৰত কমজোৰ ইৰান। গতিকে এনেকুৱা এটা পৰিস্থিতিত পাকিস্তানৰ সমান্তৰালকৈ ইৰানো যুদ্ধৰ বাবে প্ৰস্তুত হ'বনে, তাকো লৈ চলিছে চৰ্চা। পাকিস্তান ইৰানৰ এই সংঘাতক লৈ আমেৰিকা, চীন, ভাৰতে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, আমেৰিকা চীনৰ স্থিতি কেনেকুৱা হ'ব, সেয়াও এই মুহূৰ্তত অতি লক্ষণীয়। কাৰণ ইৰানক লৈ আমেৰিকা সদায় সৰব হৈ আহিছে, বিশেষকৈ ইৰানে সন্ত্ৰাসবাদীক প্ৰশ্ৰয় দি আহিছে, ঠিক তেনেদৰে পাকিস্তানেও সন্ত্ৰাসবাদক প্ৰশ্ৰয় দি আহিছে। সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিয়াটো আমেৰিকাই কেতিয়াও সহ্য কৰিব নোৱাৰে। ইজৰাইল আৰু হামাছৰ মাজত যুদ্ধ চলি আছে আৰু এই যুদ্ধখনত ইৰানে হস্তক্ষেপ কৰাত আমেৰিকা খৰ্গহস্ত হৈ আছে ইৰানৰ বিৰুদ্ধে। ঠিক তেনেদৰে ইৰানেও আমেৰিকাক সকীয়াই আহিছে যে আমেৰিকাৰ হস্তক্ষেপতহে ইজৰাইলে হামাছৰ ওপৰত আক্ৰমণ চলাই আছে, গাজা ষ্ট্ৰীপত আক্ৰমণ চলাই আছে, আৰু গাজা ষ্ট্ৰীপত সাধাৰণ নিৰীহৰ ওপৰত চলোৱা আক্ৰমণৰ বাবে আমেৰিকাক ইৰানে জগৰীয়া কৰি আহিছে, যাক লৈ মধ্যপ্ৰাচ্যৰ এই সংঘাতক লৈ ইৰান আৰু আমেৰিকাৰ মাজত সংঘাত তীব্ৰতৰ হৈ আছে। আৰু তেনে সময়তে শেহতীয়া এই আক্ৰমণক আমেৰিকাই গৰিহণা দিছে। ইৰান আৰু পাকিস্তানৰ এই ক্ষেপণাস্ত্ৰ আৰু ড্ৰোন আক্ৰমণৰ পৰিপ্ৰেক্ষিতত দুয়োখন দেশৰ মাজৰ সম্পৰ্ক অধিক বেয়াৰ পিনে ঢাল খাইছে। ইৰানৰ আক্ৰমণ, পাকিস্তানৰ প্ৰত্যাক্ৰমণ, আৰু এনেকুৱা এটা পৰিস্থিতিত এতিয়া সংঘাতৰ পাছতে বিশ্বজুৰি বিভিন্ন প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। আমেৰিকাই ইৰানৰ আক্ৰমণক নিন্দা কৰিছে, ঠিক তেনেদৰে চীনেও এই আক্ৰমণত আশ্চৰ্য প্ৰকাশ কৰে আৰু দুয়োখন দেশকে শান্ত হ'বলৈ অনুৰোধ জনাইছে চীনে। কাৰণ পাকিস্তান আৰু ইৰান হৈছে চীনৰ বন্ধু দেশ। ইৰানৰ এই আক্ৰমণৰ পাছতে ভাৰতেও নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ভাৰতে ইৰান আৰু পাকিস্তানৰ মাজৰ সংঘৰ্ষৰ পৰা নিজকে আঁতৰত ৰাখিছে। ভাৰতৰ বিদেশ মন্ত্ৰণালয়ে বিবৃতি জাৰি কৰি কয় যে ভাৰতে সদায় সন্ত্ৰাসবাদৰ বিৰুদ্ধে মাত মাতি আহিছে। গতিকে ইৰানৰ দ্বাৰা পাকিস্তানৰ সন্ত্ৰাসবাদীৰ ঘাটিত কৰা আক্ৰমণক ইৰানৰ আত্মৰক্ষাৰ বাবে কৰা আক্ৰমণ বুলি অভিহিত কৰিছে, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, বিবৃতি জাৰি কৰিছে ভাৰতৰ বিদেশ মন্ত্ৰণালয়ে। গতিকে এনেদৰে বিভিন্ন দেশৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু তাৰ লগে লগে এতিয়া শংকা বৃদ্ধি পাইছে যে দুয়োখন দেশৰ মাজত, পাকিস্তান আৰু ইৰানৰ মাজত এই সংঘৰ্ষ পুনৰ তীব্ৰতা ৰূপ লাভ কৰে, তেতিয়াহ'লে এছিয়াৰ অৰ্থনীতিত এই যুদ্ধই বাৰুকৈয়ে প্ৰভাৱ পেলাব, বাৰুকৈয়ে এছিয়াৰ অৰ্থনীতিত মুখ্য আঘাত হানিব বুলি শংকিত এতিয়া এছিয়া।